উপযুক্ত ভি চি ডাঙৰীয়াৰ সৈতে আমাৰ দীঘলীয়া আলোচনা হ'ল তেখেতে সমগ্ৰ এই যে ঘটনা সংঘটিত হ'ল বিশেষকৈ মুছলমান কমিউনিটিৰ যি চেণ্টিমেণ্টত আঘাত দিয়াৰ যি ঘটনা সংঘটিত হৈ গ'ল এই ঘটনাৰ বাবে তেখেতে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ হৈ এ বি এম চুৰ ওচৰত ক্ষমা তেখেতে ক্ষমা বিচাৰিছে তেখেতে এই বিষয়ত দুখ প্ৰকাশ কৰিছে আৰু এনেকুৱা ঘটনা আগন্তুক দিনত বড়োলেণ্ড বিশ্ববিদ্যালয়ত কোনো কাৰণতে সংঘটিত নহ'ব বুলি আমাক আশ্বস্ত কৰিছে বা আমাক প্ৰতিশ্ৰুতি দিছে তৎসত্বেও আমি এ বি এম চুৱে ভিচি ডাঙৰীয়াৰ সন্মুখত যিসকল ছাত্ৰ বা যিসকল বিষয়ববীয়া যিসকল ব্যক্তিৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ল সেই ব্যক্তিসকলৰ ওপৰত আমি অনুশাসনমূলক ব্যৱস্থাৰ দাবী জনাইছোঁ আৰু ভিচি ডাঙৰীয়াও আমাক প্ৰতিশ্ৰুতি দিছে তেখেতে গোটেই বিষয়টো চাব আৰু বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ পৰা অফিচিয়েলি গোটেই বিষয়খিনিৰ ওপৰত তেখেতসকলে ষ্টেটমেণ্ট দিব আমি তেখেতসকলে কি ষ্টেট ষ্টেটমেণ্ট দিয়ে আমি সেই অপেক্ষা কৰিম আৰু আমি বিশেষভাৱে এইখিনি কথা আমি অবজাৰ্ভ কৰিম যে সেই বিষয়ব সেই যিসকল বিষয়ববীয়া যি ভূগোল বিভাগৰ জিঅগ্ৰাফী ডিপাৰ্টমেণ্টৰ যিসকলৰ নেতৃত্বত এই ঘটনা সংঘটিত হ'ল সেইসকলৰ ওপৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হয় তাৰ ওপৰতো আমাৰ দৃষ্টি নিবদ্ধ থাকিব যদি বড়োলেণ্ড বিশ্ববিদ্যালয় কৰ্তৃপক্ষই সেইসকল ব্যক্তিৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে আগন্তুক সময়ত আমি আইনী ব্যৱস্থা গ্ৰহণ কৰিবলৈ এ ভি এম চু বাধ্য থাকিম